এতেকে কন্ট্ৰেকচুৱেল শিক্ষকৰ ক্ষেত্ৰতো এনুৱেল পাৰফৰ্মেন্স এপ্ৰাইজেল এটা কৰাৰ চুক্তি তেওঁলোকৰ লগত আছিল আৰু তাৰ কাৰণে আমি এটা অনলাইন পৰ্টেলৰ ব্যৱস্থা কৰিছোঁ যিটো পৰ্টেলত তেওঁলোকে নিজে ছেল্ফ এছেছমেণ্ট এটা কৰি তেওঁলোকে এপ্ৰাইজেল এটা দিব যিটো ব্লক লেভেলত জিলা পৰ্যায়ত আৰু ষ্টেট লেভেলত তাৰ পুনৰীক্ষণ হ'ব আৰু তাৰ ভিতৰত তেখেতৰ পাৰফৰ্মেঞ্চ কেনেকুৱা এইটোৰ ওপৰত মূল্যায়ন হ'ব আৰু সেই মূল্যায়নৰ ওপৰত ভিত্তি কৰি চুক্তি অনুযায়ী চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিব দ্বিতীয় এটা এপ আমি মুকলি কৰিছোঁ যে আমি যিহেতু আমাৰ বিদ্যালয়ৰ সংখ্যা এক বৃহৎ প্ৰায় 46,000 বিদ্যালয় আছে গতিকে প্ৰত্যেকখন বিদ্যালয়ৰ আন্তঃগাঁথনিৰ মনিটৰিং কৰা আৰু আন্তঃগাঁথনিৰ প্ৰয়োজনীয়তাসমূহ দূৰ কৰাৰ কাৰণে আমি সময়ে সময়ে কিছুমান এছেছমেণ্ট কৰোঁ বিদ্যালয়সমূহৰ আন্তঃগাঁথনিৰ এটা ডাটাবেছ মেনেজ কৰাৰ কাৰণে আমি এটা এপ্লিকেশ্যন কম্পিউটাৰ বেছড অনলাইন এটা এপ্লিকেশ্যন আজি আমি মুকলি কৰিছোঁ তিনি নম্বৰ এটা সময় আছিল যেতিয়া বিদ্যালয়ৰ সংখ্যা কম আছিলে ইন্সপেক্টৰ অফ স্কুলৰ দায়িত্ব আছিলে প্ৰত্যেকখন বিদ্যালয় ইনস্পেকশ্যন কৰা কিন্তু এতিয়া এজন ব্যক্তিৰ কাৰণে বৃহৎ সংখ্যক বিদ্যালয় ইনস্পেকশ্যন কৰাটো সম্ভৱপৰ নহয় সেইকাৰণে বিদ্যালয় শিক্ষা বিভাগে সিদ্ধান্ত গ্ৰহণ কৰিছে যে মন্ত্ৰীৰ পৰা আৰম্ভ কৰি CRCCলৈকে ক্লাষ্টাৰ ৰিচোৰ্চ চেণ্টাৰ কোৰ্ডিনেটৰলৈকে প্ৰত্যেকে বিদ্যালয়সমূহ খুব নিয়মিতভাৱে পৰিদৰ্শন কৰিব